এই মানুহজনক তুমি জলৈক তালৈকে লৈ যাব। এটো লোৱা, যোৱা। মোক লাগে তাই ওলাবলৈ পালে কেনেকে, আৰু তই থকাৰ অৱস্থাত তাই কেনেকৈ ওলাবলৈ পালে। কাক বিচাৰিছে? পাখি। কোন পাখি? এইটো ঘৰতে থাকে। ইয়াততো কোনো পাখি নামৰ নাথাকে। ক'ৰ পৰা আহিছে আপুনি? অলপ দূৰৰ পৰা। অ', তাৰ মানে আপুনি আগতে ইয়াতে থকা কাৰোবাৰ কথা সুধিছে? নহয় জানো, আপোনালোক মানে নতুনকৈ? হয় হয়, আমি ইয়ালৈ অহা এসপ্তাহমানহে হৈছে। তেওঁলোক ক'ত থাকে? নাজানো নহয়। আহিল ৰাতিপুৱা ছোৱালীজনী? প্রাঞ্জলের ফোন। প্রাঞ্জল, হ্যালো, তুমি ভালে আছা? ও, মই ভালে আছো। তোমার? মই ঠিকই আছো। মো আছে নে? তার লগত অল্প কথা। প্রাঞ্জল, মই তোমাক দুই মিনিটের পিছত ফোন করে আছো, মানে মোৰ ক্লায়েন্ট এজনে ফোন করে আছে। দিয়া, করিবা। ঠিক আছে। কান্তা, কান্তা। মেডাম কওকচোন। বাপেকে ফোন কৰিছে, মোক চাবলৈ বিচাৰিছে। তই কি কৰ কৰ, মই একো ক'ব নোৱাৰোঁ। মেডাম, মই এতিয়া কি কৰিম? মই ক'ব নোৱাৰোঁ, তয়ে যি কৰ কৰ। চলিব, ইয়াতে থিয় হৈ থাক, ইয়াতে থিয় হওক।
আনিলি এইকেইটা? কিডনেপ কৰিবলৈ যোৱা চেহেৰাই নাই দেখোন। হা এই কিহৰ ইমান ভয়? ছাৰ ভাই ভাই বুলি মাতিবি? ভাই আমাৰ ভুল হৈ গ'ল, আমি জনা নাছিলোঁ আপোনাৰ এলেকা বুলি, আৰু আপোনাৰ ইমান পাৱাৰ বুলি আমি গমেই পোৱা নাছিলোঁ। তহঁত নতুন নতুন ল'ৰা, কিহৰ কাৰণে এই ৰাস্তাত ভৰি দিব লগা হৈছে? ভাই আমি চব অত্তৰ পৰা আহিছোঁ, কোনোবাই আমাক ঠগাইছে আৰু কোনোবাই লুটিছে। ভাই আমি এই চহৰখনলৈকে আহিছিলোঁ জীৱনটোক নতুন ৰূপত সজাম বুলি, কিন্তু চব বৰবাদ হৈ গ'ল, নিজৰ ভুলতে হওক বা আনৰ ভুলতে হওক। এই ইহঁতৰ জীৱনৰো কাহিনী আছে, শুনিছ? হে আচ্ছা, মাৰ্ডাৰ কৰিব নাজানো গম পাইছোঁ, বাকী কামটো কৰিব পাৰিবি? মারপিট হাত ভরি এইবিলাক ভাঙিব পারিবি? তো পারিম ভাই, পারিম ভাই। হব, আজি পৰা তহঁতি মোৰ মানুহ, ভালকে কাম কর, বহুত আগুৱাই যাবি। হয় এটা কথা গম পাইছেন না, ইহঁতে এটা প্রজেক্ট আধৰুৱা কৰি থৈ আহিছে, আৰু ইহঁতে আমাৰ কি কাম কৰিব? এই হেই কৈ দে ভাই, লড়াই এটা পিটিব দিছিলে, পিটিলো কিন্তু সি পলাই, ইকালে তাক পিটিবই পলাই। এই ইহঁতৰ দি একো নহ'ব, কিবা খুৱাই বুৱাই পঠিয়াই দে, এই পঠিয়াই দে ইহঁতক। ভাই আমি বিচাৰিয়ে আছিলোঁ আৰু তেতিয়াই আপোনালোকৰ মানুহখিনি আহিল। এই পেক পেক নহয়, হা এইটো ধান্দা তহঁত নতুন, ইয়াত কায়দা কানুন নীতি নিয়ম বহুত আছে, গুৱাহাটীৰ নিচিনা জেগাত মানুহ হেৰাই গ'ল, বিচাৰি নাপালে ক'বলৈ লাজ নালাগে। দুদিন থাক, কাম শিক, ইয়াত কোনো চালাকি নহয়, চালাকি হ'লে কি হ'লে জাননে? নকৰোঁ ভাই, আপোনাক কথা দিছোঁ। তোৰ কি হৈছে কচোন? আগতে তোৰ এনেকুৱা নাছিলি, আগতে তই মোক চব কথা কৈছিলি, আজিকালি নোকোৱা হলি। তহঁত ল'ৰা ছোৱালীবোৰে একো নক'লেও আমি মাকবোৰে তহঁতৰ ভিতৰত কি হৈ আছে অকণমান হ'লেও অনুভৱ কৰিব পাৰোঁ। তোৰ সৰুতে অকণমান কিবা এটা হ'লেই মই ভয় খাইছিলোঁ। খেলা ধূলা কৰোঁতে ক'ৰবাত দুখ পালে দেউতাৰক উৎপাত লগাই দিছিলোঁ। এতিয়া এইটো বয়সতো ইমান কষ্ট পাইছোঁ। পাখিও মোৰ যদি কিবা ভুল হৈছে কবি, তথাপি তোক মই এনেকৈ চাই থাকিব নোৱাৰোঁ। আপুনিতো সকলোবোৰ জানে, বহুত ভাবি চিন্তি মই আপোনাৰ শৰণাপন্ন হ'ব বিচাৰিছোঁ।
ফাইনেলি আপুনি বাধ্য হ'লনে? মই আপোনাক এসময়ত কোৱা নাছিলোনে যে আপুনি এদিন মোৰ কাষ চাপিবই লাগিব? মই ভবাই নাছিলোঁ পৰিস্থিতি এনেকুৱা হ'ব বুলি। চাওক, পৰিস্থিতি আৰু পৰিৱেশ এজনৰে সৃষ্টি। আমি মাথোন তেওঁৰ হাতৰ পুতলাহে, বুজিলে? কেৱল প্ৰকৃতিয়ে দিয়া ইংগিতবোৰ ধৰিব পাৰিব লাগিব। বুজিছোঁ বাৰু। এটা কথা কওকচোন, আপুনি বাৰু কিহৰ কাৰণে এইবোৰ কৰিছে? ব্যক্তিগত আখিজ, হৃদয়ৰ কিছুমান গভীৰ চুকত দি থোৱা আঘাতবোৰৰ ওপৰত মলম লগাবলৈ এই কামবোৰে অলপ অলপ সকাহ দিয়ে। তাই পোৱা এটা এটা কষ্ট, এটা এটা দুখে মোৰ মনত আনন্দ দিয়ে। বুজিছোঁ, আপুনি এতিয়া যি কৰে কৰক। আপুনি চিন্তা কৰিব নালাগে, যি কৰিব লাগে মই কৰিম। মই ভাল খবৰ কাজল, ভাল খবৰ। এনজিঅ এটাই খবৰ কৰিছে, 10 পেচেণ্টৰ কাৰণে, ট্ৰিটমেণ্টৰ কাৰণে তেখেতসকলে কিবা এটা ফাণ্ড পাইছে। ভাল হৈ যাবা, তুমি ভাল হৈ যাবা সোনকালে। কি হ'ল, একো নকলা যে? মনটো ভাল লগা নাই জানো? নাই, মই বেলেগ এটা কথাহে ভাবি আছিলোঁ। কি? দিন বঢ়াই কি লাভ, মোৰ জীয়াই থাকিবলৈ মন নোযোৱা হৈছে। কিয় তেনেকৈ কৈছা কাজল? মই যিখন নৰকৰ পৰা ওলাই আহিছোঁ, ভাবিছিলোঁ শেষৰ দিনকেইটা ভালকৈ জীয়াম, কিন্তু এতিয়া নতুন এখন মায়াজালত সোমাই গৈ থকা যেনহে লাগিছে। এইখনৰ পৰা কেনেকৈ ওলাম, কি কৰিম? এনেকে দৰ্শন দি থাকিলে আমাৰো ভাল লাগে মালিক। কেনে চলিছে আদনান ভাই? বাস, আপোনালোকৰ আশীৰ্বাদত ঠিকে আছে। মই জানো বিজনেছ খুব ভাল চলিছে, এতিয়াতো বিজনেছৰ কিং আদনান ভাই। কওকচোন, কি সেৱা কৰিব পাৰো? সেৱা, সেৱাটো আপুনি মোৰ যথেষ্ট কৰিছে, এইবাৰো নিশ্চয় কৰিব। কিন্তু তাৰ আগতে আপোনাৰ লগত মোৰ অলপ কথা আছে। মই জানো আদনান ভাই, এইবিলাক সৰু সুৰা কামৰ বাবে আপোনাক ক'বলৈ মোৰ কিবা এটা ভাল নালাগে, কিন্তু মোক সোনকালে লাগে। এজনী ছোৱালী ঘৰৰ পৰা পলাইছে, তাইক ধৰিব লাগে, সোনকালে কামটো হ'ব লাগে। হেল্ল' হেল্ল' তই কেব চলাওঁ দে। অঁ, কোনে ক'লে? মই কোনে কৈছোঁ সেইবোৰ বাদ দে, আৰু তই মোৰ চিন্তা ভালে ভালে বাদ দে। তোক দুদিনৰ ভিতৰত ঘৰৰ পৰা উঠাই আছোঁ, চাই থাক। হেল্ল' কি, বহুত দৌৰালি তই, এইবাৰ এইটো সুবিধা নাপাওঁ। কিন্তু মোৰ চিন্তা তই ভালে ভালে বাদ দে, আৰু তাইক ক'ত লুকুৱাই থৈছোঁ ওলাই দে, নহলে তোক এনেকুৱা ধুম নহয় মানে। হেল্ল' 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 দ্য নাম্বাৰ ইউ ডায়েলড ইজ নট ইন সার্ভিস, দ্য নাম্বাৰ ইউ ডায়েলড ইজ নট ইন সার্ভিস, দ্য নাম্বাৰ ইউ ডায়েলড ইজ নট ইন সার্ভিস।
আগলৈ যাচোন। জীৱনৰ এইটো পৰ্যায়ক মই কলৈ গৈ আছোঁ নাজানো। মোক জীৱনটোৱে কলৈ নি আছে মই নাজানো, মাথোক কৈ আছোঁ। মোৰ বাবে মোৰ ভালপোৱাবোৰ এনেকৈ শেষ হ'ব কেতিয়াও নোৱাৰে। হয়তো আমাৰ প্ৰেমৰ ৰাস্তাটো বহুত কঠিন, পৰিব পাৰোঁ, এন্ধাৰত পথ দেখা নাপাব পাৰোঁ, খোজে খোজে ভয় শংকা, কোনোবা দিন মোৰ মৃত্যু হ'ব পাৰে। তথাপি কৈ থাকিম আগবাঢ়ি, তাইৰ বাবে, কেৱল তাইৰ বাবে। ল'ৰা ছোৱালীক মানুহে চকু দিয়ে, তিলটোকে তালটো কৰিবলৈ মানুহৰ বেছি সময় নালাগে। আৰু তেখেতসকল হৈছে আমাৰ ভাড়া ঘৰৰ মালিক। আপুনি ইয়াৰে নেকি? হয়, মই ইয়াৰে। প্ৰাঞ্জলৰ ছোৱালী এজনী আছিলে নহয়? নাই ভাই, মই বহুত পলালো, এতিয়াৰ পৰা আৰু নপলাও। মোকতো সিহঁতে বিচাৰি ফুৰিছে ন, মই লাগি মুখামুখি কৰিম।